2019 চনত আমাৰ দিনক নাটকুচি দিনক নাটকুচিৰ সেই চৌধুৰী ঘাটৰ পৰা লাউলিপেটা চুকলৈ টিহু নদীৰ ওপৰত এখন দলং নিৰ্মাণ কৰা উদ্বোধন কৰা হৈছিল। সেই দলংখন আজিলৈকে 4 বছৰ হৈ গ'ল, কিন্তু সেই দলংখন আধা কৰা হৈ থাকিল। তাৰ ফলত এখন বাঁহৰ দলং কাষেৰে নিৰ্মাণ কৰিছিল। সেইখন দলং মাজে মাজে মেৰামতি কৰা যায়, কিন্তু আৰু ভাঙি যায়। কাঠৰ দলংখন কৰা কাঠৰ দলংখন অহা বুলি আমি ভাবিছিলোঁ, কিন্তু কাঠৰ দলংখন দিয়া নাই। এতিয়ালৈকে এতিয়া যিখন বাঁহৰ দলং দিছিল সেই বাঁহৰ দলংখন আজি ৰাতি আমি উটাই লৈ যায়। উটাই তাৰ ফলত আমাৰ গাঁৱৰ অঞ্চলৰ ইটো পাৰৰ পৰা সিটো পাৰলৈ যোৱা মানুহৰ বহুত অসুবিধা হৈছে, আৰু লগতে আমাৰ ল'ৰা ছোৱালীবোৰলৈ আহি এতিয়া যাব পৰা নাই, তাৰ কাৰণে বহুত কষ্টৰে উপভোগ কৰিছে। সেইকাৰণে এতিয়া আৰু এই ঠিকাটো আমাৰ MP এই ঠিকাটো আমাৰ অনুপ শৰ্মাদেৱে কৰা বুলি শুনিছোঁ, কিন্তু কামটো এতিয়া আধা কৰা হৈছে, এতিয়ালৈ একো কৰা নাই। আৰু বাঁহৰ দলংখন উটুৱাই লৈ যোৱাৰ ফলত বহুত অসুবিধা হৈছে। এই অসুবিধাত বহুতো স্কুলৰ ছাত্ৰ ছাত্ৰী অহা যোৱা কৰিব পৰা হোৱা নাই। সেইকাৰণে আমাৰ বিশেষ অনুৰোধ যান তেখেতে এই দলংখন কিবা এটা সুব্যৱস্থা আমাক কৰি দিয়ে, তাৰ বাবে আমি বিশেষ অনুৰোধ।